নমস্কাৰ বন্ধু বান্ধৱীসকল, ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে যিকোনো ৱেব ব্ৰাউজাৰত আপোনালোকে টাইপ কৰিব লাগিব www.assamjobsnews.com নাইবা আপোনালোকক মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, লিংকটো যোগেদি আহিলে আপোনালোকে এই পেজটো পাই যাব। আৰু এইটো অসম চৰকাৰৰ যিটো ৰিক্ৰুইটমেণ্ট আহিছে, ৰিক্ৰুইটমেণ্টটো আহিছে আপোনালোকৰ এৰিয়া ছ'চাইটিৰ ফালৰ পৰা আহিছে। ইয়াত আপোনালোকে দেখা পাইছে টোটেল পোষ্ট আছে 13টা, বিজনেছ প্ৰচেছ ৰি ইঞ্জিনিয়াৰিং এক্সপাৰ্ট। তো এই 23টা পদত আপোনালোকে যিকেইটা আছে পোষ্ট 13টা হয়। তো এই 13টা পদত আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে ইয়াতে কোৱালিফিকেশ্যনখিনি দিয়া আছে। কোৱালিফিকেশ্যন আপোনালোকৰ লাগিব বি টেক লাগিব, নাইবা বি ই ইলেক্ট্ৰনিক্স কৰিব লাগিব, নাইবা আপোনালোকে কম্পিউটাৰ ছায়েন্স এম এ এইবিলাক থাকিব লাগিব, এম চি এ। আৰু পোষ্টটোৰ নাম হৈছে বিজনেছ ৰি ইঞ্জিনিয়াৰিং এক্সপাৰ্ট। আৰু এক্সপিৰিয়েঞ্চ লাগিব আপোনালোকৰ 7 বছৰ কাম কৰা অভিজ্ঞতা লাগিব, কম্পিউটাৰ আপোনালোকৰ নলেজ লাগিব তথা চাৰ্টিফিকেট লাগিব, লেংগুৱেজ জানিব লাগিব আপোনালোকে, লেংগুৱেজ ইংলিছটো ভালদৰে জানিব লাগিব, ক'ব আৰু লিখিব। আৰু ইয়াত এজ দিছে আপোনালোকৰ 43 ইয়েৰ্ছলৈকে দিছে। আৰু আপোনালোকৰ যিটো চেলাৰী হয় সেইটো 40,000ৰ ওপৰত থাকিব। আৰু আপোনালোকে চাকৰিটো ক'ত পাব ইয়াত উল্লেখ কৰা আছে, হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰত পাব, এটা ট্ৰেন্সপৰ্ট ৰিভিনিউ চাৰ্কুলত দিব, জেনেৰেল এডমিনিষ্ট্ৰেটৰ ডিপাৰ্টমেণ্ট দিব, গুৱাহাটী ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টত দিব। ঠিক তেনেদৰে আপোনালোকে ইয়াতে দিব, দি থোৱা আছে জেগাবিলাক চাব পাৰিব। হাউ টু এপ্লাই কৰিবৰ কাৰণে ডাইৰেক্ট আপোনালোকে ৱৰ্কিং ইণ্টাৰভিউ কাৰণে যাব লাগিব। তাৰিখটো হৈছে 21 আগষ্ট বুধবাৰ। আৰু আপোনালোকে যাব লাগিব এৰিয়া ছ'চাইটি এগ্ৰিকালচাৰ কমপ্লেক্স খানাপাৰা জি এছ ৰোড গুৱাহাটী 7-8-1-0-2। গুৱাহাটীত যিটো এৰিয়া ছ'চাইটি এগ্ৰিকালচাৰ কমপ্লেক্স আছে তাত আপোনালোকে যাব লাগিব ডাইৰেক্ট ৱৰ্কিং ইণ্টাৰভিউ কাৰণে 10:30 বজাত পোৱাকৈ 21 আগষ্ট তাৰিখে, যদিহে আপোনালোকৰ সেইখিনি কোৱালিফিকেশ্যনখিনি আছে। তো সকলোবিলাক আপোনালোকে ডকুমেণ্টছ লৈ যাব লাগিব। অফিচিয়েল এডভাৰ্টাইজমেণ্টো চাবৰ কাৰণে ইয়াতে ভিজিট কৰিব ক্লিক হেয়াৰত গৈ, আপোনালোকে নিশ্চয় সকলোখিনি ইয়াতে পাই যাব, মই লিংক দি ৰাখিছোঁ। তেতিয়ালৈ ইমানে, যদি আপোনালোকৰ কোনোবাই ফ্ৰেণ্ড আছে তেওঁলোকক শ্বেয়াৰ কৰি দিব পাৰিব।